গুড মর্নিং আর স্বাগতম জানাইছো মোর আন এটি ভিডিও লৈ। যোৱা কালি ঘৰত আহিলো এটা বিশেষ কামত, কামটো নকওঁ বাৰু, আহিলো। তাৰপিছত আহি এতিয়া ঘৰতে আছো আৰু আজি থাকো, আৰু অহাকালি যাব লাগিব ঘৰত। আৰু ইপিনে মোৰ খুড়া, মানে মা দেউতা, খুড়া খুড়ীমা, খুড়াটো হস্পিটেলত থকা বুলি কৈছিলোঁ, খুড়াও আহি পালে। মা দেউতা, খুড়া খুড়ীমা ইয়াতে আছে যিহেতু খুড়াও মেডিকেলৰ পৰা আহিলে, গতিকে খুড়া সেইবাবে এতিয়া গা পা ধুই ইয়াত বহি আছোঁ। তাৰপিছত এনেকুৱা এইখিনি ঠাইত মানে বহি মজা লাগে। আগতে ঘাঁহবোৰ নাছিল ইমানো, মানে বহি ইমান এটা বহিব পৰা নাছিলোঁ, কিন্তু এতিয়া সেইদিনা আহি গুৱাহাটীৰ পৰা আহি দেখিলোঁ যে বা ধুনীয়াকৈ ধুই একদম চাফ চিকুণ কৰি থৈ দিছে। মানে সেইদিনা কাম কৰা মানুহ এজন আহি মানে পূৰা একদম চাফ চিকুণ কৰিছে। আহি না এতিয়া সাপ এখন হৈছিল না, সিও ভিডিঅ' কৰি দিছে যে চাহ আমাৰ ইয়াতে সাপ ওলাইছে, কিবা এখন সাপ ওলাইছে। তাৰপিছত কিবা কৰিছে সাপডাল, এৰিছে না মাৰিছে নাই জানো। তাৰপিছত চাবি দিয়া আৰু সাপ চাবি ভাবেৰে। তাৰপিছত আৰু মই লগতে এটা কথা কওঁ, মই মানে চুলিত শ্বেম্পু এটা ইউজ কৰি আছোঁ, এইটো কোনো ধৰণৰ তেনেকুৱাই নহয় দেই। মানে কি নামটো কি আছিলে, মই যে ইমানটো শ্বেম্পুটো যে দিলোঁ পাহৰিলোঁ। মই এটা শ্বেম্পু এটা ইউজ কৰিছোঁ, মই কাষত দি দিম বাৰু ফটোটো। তাৰপিছত ইমান ভাল শ্বেম্পুটো, মই কৈছিলোঁ যে কৰোণা হোৱাৰ পিছত, সেই কৰোণা হোৱাৰ পিছত, কৰোণা হোৱাৰ পিছত মই বহুত বেছি চুলি সৰিছিলোঁ, মই কৈছিলোৱে। তাৰপিছত কি দিওঁ, মই কিবা কিবি শ্বেম্পু মানে তেল চেল আনিলোঁ, কিন্তু তেল দিব বম হেলা, মানে একদম বেয়া হেলা মোৰ তেল দিব। তাৰপিছত আৰু মানে তেল তেল হৈ যায় এনেই ধুনীয়াকৈ, মানে চুলিকেইডাল পিছলি থাকে, তাৰপিছত যদি তেল তেল হৈ যায় মানে মানে নোৱাৰোঁ আৰু মই তেল দিব, সৰুৰ পৰা মই তেল দিব একদম বেয়া পাওঁ। তাৰপিছত সেইকাৰণে শ্বেম্পু হ'লে ভাল আৰু, যিহেতু ৰেগুলাৰ মানে চুলি শ্বেম্পু কৰিব লাগে। তো মই কি কৰোঁ, সেই মা গালি পাৰি থাকে, তই তেলটো আনিছ, তেলটো তই নিদিয় তোৰ চুলি ক'ত সৰা কমিব, মানে তেনেকৈ কমি থাকে, গালি পাৰি থাকে সদায়। তাৰপিছত কি হ'ল, দাদাই ক'লে, দাদাৰো মানে আগতে মানে চুলি এনেকৈ লাৰিলে চুলি সৰা আছে, তাৰপিছত ক'লে যে তই এই শ্বেম্পুটো ইউজ কৰিছচোন। তাৰপিছত মই শ্বেম্পুটো আজি সঁচাকৈ মই চাৰিদিনমান ধৰি মই শ্বেম্পুটো ইউজ কৰি আছোঁ, আৰু মানে এনে মানে এতিয়া চুলি সৰা 80% মোৰ কমিছে একদম। মই সঁচা কথা কৈছোঁ, 80 আগতে যেনেকৈ এনেকৈ লাৰিলে মানে একদম চুলি মানে একদম আহি যায়, মানে এইখিনিমান চুলি আহি যায় একদম, বাতি কাঢ়ি আমি গোটেই পাই গ'লোঁ, মানে ঘৰৰ বস্তু যদি বেছিলোঁ হয়, ইমান চুলি সৰিছে। তাৰপিছত সেইটো শ্বেম্পুটো ইউজ কৰি মই আজি চাৰিদিনমান ইউজ কৰিলোঁ, একদম 80% মানে 90% বুলি ক'ব পাৰি একদম চুলি সৰিছে। তাৰপিছত কিন্তু দুখৰ বিষয় যে মই শ্বেম্পুটো ক'ত পাই মই ক'ব নোৱাৰিম, কাৰণ কি হৈছিল, মই দোকানত মই বিচাৰিলোঁ, মোক আৰু আকৌ লগা আছে সেই শ্বেম্পুটো, যিহেতু মই ইমান প্ৰমাণ পাইছোঁ। দোকানত মই বিচাৰিলোঁ নাই, দোকানতো নাপালোঁ, ফ্লিপকাৰ্টত বিচাৰিলোঁ, ফ্লিপকাৰ্টত নাপালোঁ, আমাজনত বিচাৰিলোঁ, আমাজনতো নাপালোঁ। মানে কি হৈছিল, ঘৰত যে বেচিব সেই কিছুমান মানে এই শ্বেম্পু হওক, তাৰপিছত চাবোন হওক, মুখত দিয়া হওক, চাৰ্ফ হওক, তেনেকুৱা যে পেকেজবিলাক যে বেচিব যে আহে, তেতিয়া মানে আমাৰ ঘৰত আহিছিল। তাৰপিছত ঘৰত আহোঁতে মানে আমি ৰাখিলোঁ সেইটো, মায়ে ৰাখিলে, তাৰপিছত ৰাখি সেইটো প্ৰমাণ পালোঁ। প্ৰমাণ নাপাম বুলি ভাবিছিলোঁ কেতিয়াবা, এনেকুৱা বস্তুবিলাক কেতিয়াবা প্ৰমাণ নাপায়ো তেনেকুৱা, গতিকে তথাপিও মানে পাম বা কি বা চুলি সৰে নে নহৰে সেই বুলি ভাবি মাত্ৰ আমি এটাই ৰাখিলোঁ। তাৰপিছত ৰাখি সঁচাকৈ বহুত প্ৰমাণ পাইছোঁ, এই পৰিম তাৰপিছত আমি বহুত প্ৰমাণ পাইছোঁ। গতিকে মানে কিন্তু এতিয়া মোকো লগা হৈ আছে, যদি এতিয়া যদি সেই মানুহজন যদি আকৌ বেচিব আহে তেতিয়া সেই শ্বেম্পুটো পাম, কিন্তু সঁচাকৈ মোক লগা হৈ আছে শ্বেম্পুটো। গতিকে যদি আপোনালোকৰ যদি কেতিয়াবা যদি পায় সেই শ্বেম্পুটো, মানে যাৰ চুলি সৰে, তো সেই শ্বেম্পুটো আপোনালোকে ল'ব পাৰে, বহুত ভাল শ্বেম্পু চুলি সৰাৰ বাবে। গতিকে এইখিনিয়ে, এই এতিয়া বহিব নোৱাৰা, পৰিলোঁ অলপ আগে দি বম পৰিব ওলাইছিলোঁ ইয়াত, মানে একদম ইমান ধুনীয়া, মানে ইমান ধুনীয়া ইয়াত বতাহ মেলি আছে, মোৰ চুলিকেইডাল শুকাই যাব একদম। সঁচাকৈ বহুত বহুত বেছিয়ে ভাল লাগে ইয়াত বহি। আৰু এইপিনে বেলেগৰ ঘৰ আছে, হ'ব নেকি পৰ্ব কেমেৰাত তই কেনেকৈ ধৰি আছা, তই কেছে হে আপ লোক, বল কুছ তো বল। মোৰ কলা
মই বগা লৈ যাব নাছিল লাগে মোৰ কলা আছে পুনে মাটি লৈ যাব না লৈ লৈ না পাজে আজি হলো হে তো কথা হে তো কথা না বৰ মই নিজে বলা তুমি যে দিয়েছ না নাই দিয়েছে কি দিয়েছে এই পিনে আমাৰ খেলা চলি আছে পুরা একদম আর সম্মানে পুরা ড্র হয়েছে ময়ও এই এইখানে কাটছো তার আর সিও মোর এইখানে কাটছে তো কি হয় খেলা চাই থাকক পুরা পুরা ড্র হয়েছে খেলা হারবার রেডি হতে রেডি আই এম রেডি ফাইনালি মই জিকিলো গুরু হারা দিলে মানে এটা গুটির কারণে মাত্র এটা গুটির কারণে তো আৰু এতিয়া গধূলি অকণমান ইভিনিং ৱাকত মানে ইভিনিং ৱাক মানে এনে ৰাস্তাতে ইফাল সিফাল কৰি লাহে লাহে গধূলি হ'বলৈ ধৰিছে তো দুপৰীয়া ভাত পানী খাই আৰু এই সেয়া খুৰীমা কিয় কৈ আছে মা আৰু এতিয়া দুপৰীয়া ভাত পানী খাই কিবা এখন ফিল্ম এখন চালোঁ ফিল্ম এখন কিবা এ ওৱান নে কি ৰচোন কি বকি থাকা এ ওৱান নে কি কিবা এখন সুকীৰ এখন ফিল্ম এখন ফিল্মখন চালোঁ তাৰপিছত এতিয়া ওলাই আহিলোঁ অকণমান এনেই আৰু তাৰপিছত কালি ৰাতিপুৱা গুৱাহাটী যাব লাগিব আৰু মোৰ লগত মাও যাব মাৰ মানে কিবা এটা কাম আছে কাম মানে ডক্তৰৰ ওচৰত যাব লাগিব কিবা এটা স্কিনৰ ডক্তৰৰ তাত তাত মা আৰু মই কালি ৰাতিপুৱা আমি 5:00 5:30 যাব লাগিব আৰু এয়া বৰমাৰ মাতুৱে দুই চেও মনে আছে চেও গাখীৰ দি খোৱা আৰু আমি এতিয়া গাখীৰৰ দিয়া চেৱা বনাই আছো এয়া মাই বনাই আছে আৰু মই বনাই আছো দুইজনে লগ হৈ গাখীৰত দিয়া চেৱাই এতিয়া খাব লাগিব বনাই আছো বনাই আছো আমি আৰু এয়া আমাৰ চেৱা ৰেডি হৈ গ'ল এয়া আছে আৰু এতিয়া খাব লাগে ই দেখ ৰা ভিডিঅ' আৰু এতিয়া মা আৰু মই গুৱাহাটীলৈ গৈ আছো মানে মা মেডিকেলত যাব কিবা স্কিনৰ অকণমান দেখুৱাব লগা আছে চেকআপত আহিছে গতিকে আৰু মই বাহিৰে বাহিৰে হোষ্টেলত যাম গতিকে এতিয়া মই ইয়াত জালুকবাৰীত নামি মই হোষ্টেলত যাম আৰু মা ডাইৰেক্ট খানাপাৰা সিপিনে গৈ ডক্তৰৰ ওচৰত দেখাব আৰু মা আজি ঘৰতে যাব কিন্তু মই আজিৰ পৰা হোষ্টেলত থাকিম যিহেতু মানে থিয়েটাৰত থাকিব লগা হৈছে আৰু ইমান দিন পাৰ হৈ গ'ল গতিকে মা যাব আৰু মই এতিয়া ইয়াত নামি হোষ্টেললৈ যাম আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে বহুতে মেছেজ কৰি সুধি আছে বা কমেণ্টতো সুধি আছে যে বা ইমান দিন হ'ল আছে এসপ্তাহ হৈ গ'ল কিয় ভিডিঅ' দিয়া নাই আচলতে মই কেইদিনমানৰ পৰা একেবাৰে কণ্টিনিউ কৰিব পৰা নাই ভিডিঅ' দিয়া কাৰণ বহুত খেলি মেলি হৈ আছে এতিয়া ভালকৈ অকণমান ছিজন হ'বলৈ ধৰিছে আৰু কাৰণ গম পাইছে বহুত ঘৰুৱা প্ৰব্লেম বেমাৰৰ বাবে বা বহুত কিবাকিবি মোক মানে কিবাকিবি আৰু এনেকুৱা বহুত প্ৰব্লেম চলি আছিল যাৰ কাৰণে মই কণ্টিনিউ কৰিব পৰা নাছিলোঁ এতিয়া অকণমান ঠিক ঠাক হ'বলৈ ধৰিছে মানে লাইনত আহিছে তাৰপিছত মই এতিয়া লাহে লাহে ভিডিঅ'বিলাক কণ্টিনিউ কৰিব চেষ্টা কৰিম থেংক ইউ বাই বাই